নমস্কাৰ দৰ্শক বন্ধু আজিৰ ভিডিঅ'ৰে আমি জানিবা কেৱল প্লছ টু আডমিছন আৰম্ভ হৈ যাব কণ কণ ডেট গুড়ক ৰচি কেৰ মেৰিট লিষ্ট প্ৰকাশ পাইব কেৰ চেকেণ্ড মেৰিট লিষ্ট প্ৰকাশ পাব আৰু কে আডমিছন টি আৰ হ'ব কেবাৰ আৱেদন টি আৰ হ'ব সম্পূৰ্ণ ডিটেইলছ আজিৰ ভিডিঅ'ৰে আমি যা কিছু চি এচ ই তৰফৰু আছিল তাহ সবু আমি জানিবা দেখন্ত যা কিছু মন্ত্ৰী সৌম ৰঞ্জন দাস এই কোডিয়ে তাৰিখৰ অনলাইন আৱেদন হৈ যাব চেমছ পোৰ্টালে আপোনাৰ আৱেদন টি হ'ব

আপনার আবেদন শেষ তারিখ রখা যাই দশ অগস্ট দু হাজার বার মানে অগস্টাস দশ তারিখ পর্যন্ত আপনার লাস্ট ডেট রহব লাস্ট ডেট আপনার সি এপ্রে করবার লাস্ট ডেটটি দশ তারিখ দিন রাশি এবং এই বর্ষর প্রথম সিলেকশন রেট লিষ্টটি আপনার প্রকাশ পাইব সতেরো অগস্ট দিন তিনটার দেখুন সতের অগস্ট দি হাজার বাইশ থ্রি পি রে আপনার প্রথম সিলেকশন মেট লিষ্ট এটার প্রকাশ পাইব ওপরে অনলাইন আডমিশন ফার্স্ট সিলেকশন আরম্ভ হয়ে যাব উনিশ তারিখ ঠার উনৈছ তাৰিখ ঠাৰু পঁচিছ তাৰিখ পৰ্যন্ত অনলাইন আবেদন টি আৰম্ভ হৈ যাব তাৰপৰা আপোনালোকৰ যে আগে ডেট অঁ ঊনৈছ অগষ্টটো ছবিশ ভিতৰত আপোনালোকৰ যেতিয়া চব আডমিছন ডাটা থাকিব তাহ অপডেট কৰা এৰৰ্ কৰেকশ্যন কৰাডালৰে এই যি কৰিব আপোনালোকৰ হায়াৰ চেকেণ্ডেৰী স্কুল মানে আপোনালোকৰ কলেজ কৰবে এতিয়া আপোনালোকৰ ধ্যান দ্বাৰ নাহে নেক্সট আমি দেখি নেবা উনৈছ অগষ্টটো সতাইছ অগষ্ট মধ্য আপোনাৰ স্লাইড অফ ফৰ্মলাইন সবমিট কৰা দেখোন য' পিলা মানে ফাৰ্ষ্ট চিলেকশনৰে আডমিছন কৰই নেকি কিন্তু যি কলেজ কৰো কলেজ তাৰ প্ৰথম প্ৰিফাৰেন্স না প্ৰথম প্ৰিফেৰেঞ্চ তাৰ উপৰ কলেজ ঠাই ত'লে যদি স্লাইড অফ কৰোলে আগ কু তৰ প্ৰথম প্ৰয়েছৰে আচিব স্লাইড অফ কৰাৰ ডেট ৰখা যায় উনৈছ অগষ্টটো সতাইছ অগষ্ট এডমিছন সাৰিলা পৰে তাপরে দেখন্তু আপনার দুই সেপ্টেম্বর আপনার সেকেন্ড সিলেকশন মেট লিষ্ট প্রকাশ পাব দুই সেপ্টেম্বর দিন তিনটে সিলেকশন প্রকাশ এবং আপনার পাঁচ সেপ্টেম্বর সাত সেপ্টেম্বর মধ্যে আডমিশনটি আপনার যাব তাপরে দেখুন আট সেপ্টেম্বরের রখা যাই আপনার আডমিশন ডাটা যাকে স্যামস পোর্টালে অপডেট হব যা আপনার কলেজ করি দেখুন যা যাই এই জায়গায় মুদেি নেক্সট মু দেখোন পেজ টু পেজ টুটো অঁ আপোনালোকৰ তেৰ চেপ্টেম্বৰলৈকি চৌদ চপ্টেম্বৰ পৰ্যন্ত দেখোন য' পিলা মানে স্পট্ৰে আপোনাৰ ৰেজিষ্ট্ৰেচন কৰি থাকিব সেই মৰ ৰেজ্ৰেচনটি আপোনালোকৰ তাৰিখ কেতিয়া তাৰিখ কৰিব পাৰিব তেৰ ছেপ্টেম্বৰলৈকি চৌদ চপেম্বৰ পৰ্যন্ত দুইদিনৰ সময় ৰট্ৰে ৰেজ্ৰেছন কৰিব তাৰপৰা পোন্ধৰ চপ্টেম্বৰ আপোনালোকৰ স্পট মেৰিট লিষ্ট প্ৰকাশ পাইব আপোনাৰ কলেজ মানে হিচাপ স্পট মেৰিট লিষ্ট প্ৰকাশ কৰ নেক্সট আপোনালোকৰ ৰখা যায় পোন্ধৰ চেপ্টেম্বৰ ষোল্ল চপ্টেম্বৰ স্পট যি পিলৰ লিষ্ট বাৰি থাকে আডমিছন টেবাৰে তাৰপৰা সতৰ চেপ্তেম্বৰ সন্ধিয়া ছটা সুদ্ধা যি পিলা মানৰ আডমিছন স্পট্ৰে হৈ থাকিব তাক সমস্ত স্কুল মানে সমস্ত হায়াৰ চেকেণ্ডেৰী স্কুল বা কলেজ মানে ইমছ পোৰ্টালে অপলোড কৰক ই স্পেচ্ৰে চেমছৰ